Kokrajharot Nihonka Hotta Kando, Bahan Putroi, Degare de Kupia Hotta Kurile Pitrick. Kokrajharo Sala Katir, Eknombar Bhugmakit, Egotona Hongorito Jose, Petri, Bahar Ali, Degare de Kupia Hotta, Hotta Kariputra Nam Jose Sahinur Ali, Honibari Nika, Hongorito Hoi, E Hotta Kando. ইতিমধ্যে আৰক্ষী গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী সাহিনুৰক পাৰিবাৰিক কন্দলৰ বাবে এই হত্যাকাণ্ড সংঘটিত হোৱা বুলি জানিব পৰা হৈছে কোকৰাঝাৰত সংঘটিত হৈছে এই নৃশংস হত্যাকাণ্ড মানৱতা ভুলুন্ঠিত কৰা ঘটনা পুত্ৰৰ হাতত প্ৰাণ গল পিতৃৰ বাহন পুত্ৰৰ ডেগাৰেৰে ঘপিয়াই হত্যা কৰিলে পিতৃক কোকৰাঝাৰৰ সালাকাটিৰ এক নম্বৰ ভূমকিত এই ঘটনা সংঘটিত হৈছে পিতৃ বাহাৰ আলীক ডেগাৰেৰে ঘপিয়াই হত্যা কৰে পুত্ৰ সাহিনুৰ আলীয়ে ইতিমধ্যে হত্যাকারী পুত্র কারুখে গ্রেপ্তার করেছে পারিবারিক কন্দলর পরিণতির এই হত্যাকাণ্ড সংঘটিত হওয়া বলি জানিব পড়া হইছে এদিকে ছাত্ররা জেন দিল এই মাত্র আলো ওই যে সৈনুর যে মার্ডার করলো আই হইল আইরা বাবা বলে কি কইছে আমি তো ঠিক জানি না বড় ঘরটা ছিলাম ওই যে আমার ঘরে থেকে গরু লাও ঘরে থাকুন বাবা কইছে তুই করবা না করবে বেগল হয়েছে বেলেগ জায়গায় করবা না তারপরে কি বা হয়েছে বাবা বারে যে ডরতে হইতেছে মারব কয় মার আমার মার ওই যে বাবু কইতেছে মার পরে ওই যে ধরে দেখা দে তিনটা খানা মারছে দেখা দিয়ে দলগাঁওৰ বেছিমাৰীত ভয়ংকৰ অগ্নিকাণ্ড পুৱতি নিশা দলগাঁওৰ বৰুৱা ঝাৰত সংঘটিত হয় এই অগ্নিকাণ্ড এই অগ্নিকাণ্ডত নূৰ জামালৰ চাৰিটাকৈ ঘৰ ভস্মীভূত হয় অগ্নিকাণ্ডত প্ৰায় 25 লাখ টকাৰ সা সম্পত্তি যাহ যায় অগ্নিকাণ্ডত কুব্বাত আলীৰ ঘৰৰ ক্ষতি সাধন হৈছে বিধ্বংসী জুইত ভস্মীভূত হয় এখন চাৰিচকীয়া বাহন স্থানীয় ৰাইজৰ তৎপৰতাত নিৰ্বাপিত হয় এই বিধ্বংসী জুই আমি দেখুৱাইছো জুইৰ প্ৰকোপ ইমানেই ভয়াৱহ যে মুহূৰ্তৰ ভিতৰতে চাৰিটাকৈ ঘৰ এনেদৰে দাউ দাউকৈ জ্বলি উঠিছে দলগাঁৱৰ বেছিমাৰীৰ ঘটনা এয়া পুৱতি নিশা সংঘটিত হৈছে এই অগ্নিকাণ্ড নূৰ জামাল নামৰ এজন লোকৰ চাৰিটা ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে য'ত প্ৰায় 25 লাখ টকাৰ সা সম্পত্তি যাহ গৈছে অগ্নিকাণ্ডত কুব্বাত আলী নামৰ আন এজন লোকৰ ঘৰৰো ক্ষতি সাধন হৈছে লগতে ভস্মীভূত হৈছে এখন চাৰিচকীয়া বাহন স্থানীয় ৰাইজৰ তৎপৰতাত নিৰ্বাপিত কৰা হয় এই বিধ্বংসী অগ্নিকাণ্ড কালি ৰাতি 12টা বজাত আমি ঘৰত মানে ইয়াতে হ'ল হাল্লা শুনিছোঁ হাল্লা শুনাৰ পিছত তাৰপিছত মানে মই ঘৰৰ পৰা ওলালোঁ ওলাই মানে কালি মানে বেছিমাৰী এটা ফুটবল খেলা হৈছিল মানে সিহঁতে মানে কিবা আকচবাজি ফুটাই আছে টুপিৰ কাৰণে তাৰপৰা মই ঘৰত আকৌ টোপনি গ'লোঁ এক ঘণ্টামান পিছত মানে একটামান বজাত ইফালে হাল্লা জুই লাগিছে জুই লাগিছে আহিলোঁ আহি পেলাই মানে চালোঁ কুব্বাতে ইয়াত মানে এটা টেৰ খামাল আছে তারপরে জুই সূত্রপাত হল কেনকৈ হব কোনো তারপর নুরজামলা ঘর চারিটা ঘর একলগে জুই লাগিল পিছত আমি ঘরের পর হুন্ডা দড়ি লই আহিলো আহি পেলে মানে খালি ঘরটো জ্বলি গল পিছত খালি মানে নুমা হল জুইখিনি তারপর মানে নুরজামলার বেশি ক্ষতি হয়েছে আর মানে কুব্বাতর একটা গাড়ি জ্বলি মানে সাকার হয়ে গেল আর নুরজামলা কব 20-25 লাখ টাকার মানে হা সম্পত্তি জুই গল আৰু ইয়াৰে সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।